learners, welcome back. A discussion at Ami, second paper or last module or assessment in early childhood education or last part or bikhoy alusana kori. A discussion or mul bikhoy was to hoise types of assessment or that mulayan or prokar scholastic, mid diatonic, co scholastic or mid diatonic portfolio bikhista. শ্রেণীকরণ অবজারভেশন পর্যবেক্ষণ আর চাইল্ড এসেসমেন্ট কার্ড শিশু মূল্যায়ন কার্ডর বিষয়ে আমি আলোচনা করিম গতি আহক শিক্ষার্থী সকল আমি এই ভাগ সমূহর বিষয়ে আলোচনা করো শিশুর এসেসমেন্ট বলে কলে বা আগতীয়া বাল্যকাল শিক্ষাত মূল্যায়নের কি প্রয়োজনীয়তা সেই বিষয়ে আমি আগর ভিডিওটোত আলোচনা করছো গতি এই ভিডিওটোত আমি আলোচনা করিম যে শিশুর মূল্যায়ন করবলে হলে কি ধরনের মূল্যায়ন পদ্ধতি বা মূল্যায়নের প্রকার ব্যবহার করা হয় প্রয়োগ করা হয় প্রথম হয়েছে স্কলাস্টিক এসেসমেন্ট সাধারণত এই স্কলাস্টিক এসেসমেন্ট হয়েছে বিদ্যায়তনিক মূল্যায়ন বিদ্যায়তনিক মূল্যায়ন সাধারণত মূল্যায়নের এক অতি গুরুত্বপূর্ণ ভাগ স্কলাস্টিক এসেসমেন্ট ইজ এ টেস্ট that measures verbal and mathematical abilities and achievement in specific subject area jetu ei mulyanor naam tu hoise bidyatonik kotike ei bidyatonik mulyanor hoise enikoa ek test obhikha jar joriyote hiku hokolor kisuman bikhek bikhoyok khetrot thoka moukhik aru ganitik hokkhomota aru dokkhotar পরিমাপন করা হয় আমি দেখা পাও যে শিশুসকলক কিছুমান ভার্বেল টেস্ট করা হয় অর্থাৎ এ বি সি ডি অ্যালফাবেট সমূহ মাতিবলৈ দিয়া হয় বা কিছুমান বেসিক ম্যাথমেটিক্যাল অ্যাবিলিটিস চোৱা হয় যেনে ধরনের কিছুমান অঙ্ক কৰিবলৈ দিয়া হয় কিছুমান খেলার খেলার সামগ্রীর জড়িয়ে ওয়ান প্লাস ওয়ান কি হয় বা টু প্লাস ওয়ান কি হয় কিছু সৰু সৰু কিছুমান গাণিতিক জ্ঞান তেওঁলোকক দিয়া হয় আৰু সেই জ্ঞানসমূহ তেওঁলোকে কিদৰে আয়ত্ত কৰিব পাৰিছে এই স্কলাষ্টিক এছেচমেণ্টৰ জৰিয়তে সেয়া মূল্যায়ন কৰা হয় দেন কো-স্কলাষ্টিক এছেচমেণ্ট কো-স্কলাষ্টিক এছেচমেণ্ট অৰ্থাৎ অবিদ্যায়তনিক অভিক্ষা সাধাৰণ অভিক্ষাৰ আন এক গুৰুত্বপূৰ্ণ প্ৰকাৰ এই প্ৰকাৰ অভিক্ষাত অন্তৰ্ভুক্ত হোৱা টেস্ট সমূহ হৈছে পার্সোনালিটি টেস্ট লাইফ স্কিল এটিটিউড এটসেট্রা অর্থাৎ এই যি মূল্যায়ন এই মূল্যায়নের প্রধান উদ্দেশ্য হৈছে শিশুসকলের বিদ্যায়তনিক বা কোনো বিশেষ বিষয়ের ক্ষেত্রে থকা জ্ঞানের পরিমাপন নহয় বরঞ্চ শিশুসকলের ব্যক্তিত্ব আর জীবনশৈলী আর মনোভাবর যেওঁলোকৰ ধারণা সেই মনোভাবর ধারণার পরিমাপ করা অর্থাৎ শিশুসকলে কিদরে নাচ গান করে তেওঁলোকে কি কি খেলি ভাল পায় শিক্ষকসকলৰ প্রতি পিতৃ মাতৃসকলৰ প্রতি বা বিদ্যালয়ের অন্যান্য সদস্যসকলৰ প্রতি তেওঁলোকৰ কি মনোভাব সেইসমূহ পরিমাপন করা হয় আর সেয়েহে এই এসেসমেন্টৰ প্রকার অর্থাৎ এই মূল্যায়নৰ প্রকারের নাম হৈছে কো-স্কলাষ্টিক অর্থাৎ আমি জানো যে যিসমূহ বিষয় বিদ্যায়তনিক নহয় অর্থাৎ বিদ্যালয় বা প্রাক প্রাথমিক বিদ্যালয়ের চারিসীমার ভিতর আবদ্ধ নহয় সেইসমূহ বিষয়ে হৈছে কো-স্কলাষ্টিক অর্থাৎ ই খেলা ধূলা গান গোয়া ছবি অঁকা নাটক করা আদি সকলোসমূহ বিষয়কে সাঙুরি লয় দেন পোর্টফোলিওস পোর্টফোলিও অর্থাৎ ই এক এনে ধরনের বিশিষ্ট প্রকার এই প্রকারে ই হৈছে এক প্রকার রেকর্ড জাতীয় অর্থাৎ শিশুসকলের যিসমূহ তথ্য তেওঁলোকে বিদ্যালয়ত কি কৰিছে তেওঁলোকে বিদ্যালয়ত কিদৰে শিকিছে তেওঁলোকে কি কি বিষয়ত দক্ষতা আহরণ কৰিছে সেইসমূহৰ রেকর্ড রখা সেইসমূহৰ তথ্য যুগুত কৰি ৰখাৰ এক সিস্টেমেটিক এক পদ্ধতিগত কার্য যেতিয়া শিশু এটির বিদ্যায়তনিক তথা অবিদ্যায়তনিক দক্ষতা সমূহ এচিভমেন্ট সমূহ
কৃতিত্বসমূহ একেলগে সাঙুৰি লৈ এখন এটা বিশেষভাৱে এখন কাৰ্ড বনোৱা হয় বা ৰেকৰ্ড কৰি ৰখা হয়, সেয়াই হৈছে পৰ্টফলিঅ'। মূলতঃ ক'বলৈ হ'লে ই হৈছে শিশুৰ আইনা স্বৰূপ, অৰ্থাৎ শিশুটোৱে বিদ্যালয়ত আহৰণ কৰা বিষয়সমূহ, জ্ঞানসমূহ কিদৰে আয়ত্ত কৰিছে, সেয়া কোনো বিষয়ৰ জ্ঞানেই হওক বা কোনো খেলৰ জ্ঞানেই হওক, সেইসমূহক ই প্ৰতিফলন কৰে। দেন অবজাৰ্ভেশ্যন, অবজাৰ্ভেশ্যন অৰ্থাৎ পৰ্যবেক্ষণ। পৰ্যবেক্ষণ হৈছে আগতীয়া বাল্যকাল শিক্ষাত ব্যৱহৃত আন এক মূল্যায়নৰ প্ৰকাৰ বা পদ্ধতি। অবজাৰ্ভেশ্যন ইজ ৰিকগনাইজড এজ এ টেকনিক অফ ইভালুৱেটিং ভেৰিয়াছ এছপেক্ট অফ হিউমেন বিহেভিয়াৰ ইন কণ্ট্ৰল এণ্ড আনকণ্ট্ৰল চিটুৱেশ্যন। অৰ্থাৎ পৰ্যবেক্ষণ হৈছে আনক পৰ্যবেক্ষণ কৰা বা লক্ষ্য কৰা। এই পৰ্যবেক্ষণ নিয়ন্ত্ৰিত তথা অনিয়ন্ত্ৰিত পৰিৱেশতো হ'ব পাৰে। অৰ্থাৎ যেতিয়া আমি কোনো এটি শিশুক তেওঁ গম নোপোৱাকৈ পৰ্যবেক্ষণ কৰোঁ, সেয়া হৈছে তেওঁৰ অৰ্থাৎ সেয়া হৈছে আনকণ্ট্ৰল। অৰ্থাৎ শিশুটোৱে গম পোৱা নাই যে তেওঁক কোনোবাই পৰ্যবেক্ষণ কৰি আছে। অৰ্থাৎ শিশুটোৱে নিজৰ মনৰ পচন্দমতে গান গাই আছে বা তেওঁ খেলি আছে সমনীয়াৰ লগত, আৰু যেতিয়া আমি তেওঁক পৰ্যবেক্ষণ কৰোঁ, লক্ষ্য কৰোঁ, সেয়া হৈছে আনকণ্ট্ৰল। কিন্তু যেতিয়া আমি শিশুসকলক নিৰ্দেশনা দিওঁ যে তোমালোকে এতিয়া এটা ৰাইমছ গাব লাগিব, এটা কবিতা আবৃত্তি কৰিব লাগিব, আৰু তেতিয়া আমি সিহঁতক যেতিয়া অবজাৰ্ভ কৰোঁ, পৰ্যবেক্ষণ কৰোঁ, সেয়া হৈছে কণ্ট্ৰল অবজাৰ্ভেশ্যন। গতিকে এই দুই ধৰণৰ পৰ্যবেক্ষণৰ দ্বাৰা আমি শিশুৱে সমাজত অৰ্থাৎ এক সামাজিক পৰিৱেশত আন আন শিশুৰ সৈতে, শিক্ষক শিক্ষয়িত্ৰীৰ সৈতে কি ধৰণে আচৰণ কৰে, তেওঁলোকে কি ধৰণৰ কাৰ্য সম্পাদন কৰে, সেই বিষয়ে আমি জানিব পাৰোঁ। দেন চাইল্ড এছেছমেণ্ট কাৰ্ড, আগতীয়া বাল্যকাল শিক্ষাত ব্যৱহৃত আন এক মূল্যায়নৰ পদ্ধতি হৈছে শিশু মূল্যায়ন কাৰ্ড। It is a process of monitoring system which includes different physical aspects, generally height, weight, visual acuity, family history, allergy, etc. are considered as the item of assessing the child. গতিকে এই assessment কাৰ্ডে, কাৰ্ডৰ প্ৰধান উদ্দেশ্য হৈছে মনিটৰ কৰা, অৰ্থাৎ পৰ্যবেক্ষণৰ নিচিনা একে ধৰণৰ এক পদ্ধতি, অৰ্থাৎ চোৱা চিতা কৰা, মনিটৰ কৰা। আৰু এই যি কাৰ্ড, এই কাৰ্ডৰ প্ৰধান উদ্দেশ্য কেৱল শিশুটিৰ ফিজিকেল এক্টিভিটি, তেওঁৰ নাচ গান বা তেওঁৰ কাৰ্যসমূহ চোৱাই নহয়, তেওঁৰ ফেমিলি হিষ্ট্ৰী, তেওঁৰ ব্যক্তিগত তথ্য, তেওঁৰ পৰিয়ালৰ তথ্য, তেওঁৰ কিবা কোনো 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 ৰোগ বা ব্যাধিয়ে তেওঁক আক্ৰমণ বা সংক্ৰমিত কৰিছে নে নাই কৰা, এই সকলোসমূহ বিষয়ে এই কাৰ্ডত উল্লেখ কৰা হয়। আৰু এই কাৰ্ডৰ জৰিয়তে শিশুটিৰ সৰ্বাংগীন বিকাশ মূল্যায়ন কৰিব পৰা যায়। গতিকে আমি এই পৰ্যায় মূল্যায়নৰ যি এইসমূহ প্ৰকাৰ, এই প্ৰকাৰসমূহৰ দ্বাৰা জানিব পাৰিলোঁ যে আগতীয়া বাল্যকাল শিক্ষাত এইসমূহৰ জৰিয়তে শিশুটিৰ বিকাশ সঠিকমতে হৈছে নে নাই, সেয়া আমি চাব পাৰোঁ। লগতে বিদ্যালয় বা প্ৰাক প্ৰাথমিক কেন্দ্ৰ বা অংগনবাদী কেন্দ্ৰসমূহত শিশুসকলক যিসমূহ জ্ঞান, অভিজ্ঞতা বা দক্ষতা প্ৰদান কৰা হয়, সেইসমূহ তেওঁলোকে সঠিকমতে আঁকোৱালি ল'ব পাৰিছে নে নাই, সেয়া সম্পৰ্কে বিবেচনা কৰিব পৰা যায়। গতিকে শিক্ষাৰ্থীসকল, আমি এই ভিডিঅ'টোৰ জৰিয়তে ছেকেণ্ড পেপাৰৰ এই লাষ্ট মডিউলটো ইয়াতেই সামৰণি মাৰিছোঁ। মই আশা কৰিছোঁ আপোনালোকে মূল্যায়ন সম্পৰ্কে আৰু আগতীয়া বাল্যকাল শিক্ষাত মূল্যায়নৰ গুৰুত্বতা সম্পৰ্কে বুজিবলৈ, জানিবলৈ সক্ষম হৈছে। থেংক ইউ লাৰ্ণাৰ্ছ, উই উইল মিট এগেইন উইথ এন এনাদাৰ ভিডিঅ' উইথ এ নিউ টপিক। থেংক ইউ।